নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল প্ৰতিখন বিদ্যালয়লৈকে এটি বিশেষ নিৰ্দেশনা আহিছে বিদ্যালয়সমূহে এটি বিশেষ কাৰ্যসূচী ৰূপায়ণ কৰিব লাগিব আৰু ৰিপ'ৰ্ট ছাবমিট কৰিব লাগিব অৰ্থাৎ বিদ্যালয়সমূহে অভিভাৱকসকলক সামৰি লৈ এটি বিশেষ কাৰ্যসূচী কৰাৰ কাৰণে নিৰ্দেশনা আহিছে আৰু ভিডিঅ'টোৰ জৰিয়তে এই কাৰ্যসূচীটো কি আৰু কেনেকুৱা ধৰণে এই কাৰ্যসূচীটো কৰিব লাগিব আপোনালোকক ডিটেইলছ ক'বৰ কাৰণে চেষ্টা কৰিম আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব লগৰ শিক্ষক বন্ধু বান্ধৱীসকললৈকে ফৰৱাৰ্ড কৰিব কাৰণ যিহেতু বৰ্তমান গ্ৰহ্মবন্ধন চলি আছে শিক্ষকসকল অকণমান যিহেতু এই এই লিংকটো কাঠ খাই আছে গতিকে আপোনালোকে সকলোকে যাতে কথাখিনি গম পায় আৰু তেওঁলোকে এই এক্টিভিটিটো যাতে কৰিব পাৰে তাৰ কাৰণে আপোনালোকে এজন শিক্ষক হিচাপে আন এজন শিক্ষকক সহায় কৰিব বুলি আশা কৰিলোঁ লগতে চৰা ছাৰ বাইদেউসকল আমাৰ এটি হোৱাটছআপ চেনেল আছে আৰু লগতে এটি ফেচবুক পেজ আছে ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিয়া আছে তাত আপোনালোকে জইন হৈ ল'ব আমাৰ এনেকুৱা ধৰণৰ শিক্ষামূলক খবৰসমূহ আপোনালোকে পোনপটীয়াভাৱে পাবৰ কাৰণে সক্ষম হ'ব তেনেহ'লে আহকচোন চিঠিখনত কি কোৱা হৈছে আৰু এক্টিভিটিটো কেনেকুৱা ধৰণে কৰিব লাগিব সেই বিষয়ে ডিটেইলছ জানিবৰ কাৰণে চেষ্টা কৰোঁ নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল এইখন হৈছে অসম সৰ্বশিক্ষা অভিযান মিছনৰ তৰফৰ পৰা অহা এখন বিশেষ চিঠি আৰু এইখন ডক্টৰ ওম প্ৰকাশ মহাশয়ে প্ৰত্যেকখন জিলাৰে ডিষ্ট্ৰিক্ট মিছন ক'অৰ্ডিনেটৰ আৰু ডিষ্ট্ৰিক্ট প্ৰগ্ৰেম ক' অৰ্ডিনেটৰসকললৈকে পঠাইছে কোৱা হৈছে ছাৰ মেডাম উইথ ৰেফাৰেন্স টু দ্য ছাবজেক্ট চাইটেড এব'ব প্লিজ ফাইণ্ড হেয়াৰ উইথ দি গাইডলাইন ফৰ পেৰেণ্টছ এৱাৰনেছ ড্ৰাইভ টু ক্ৰিয়েট এৱাৰনেছ এবাউট দি ইডুকেশ্যন অফ দেয়াৰ চিলড্ৰেন চ' ডেট দে কেন কনট্ৰিবিউট টু দি কোৱালিটি অৱ ইডুকেশ্যন অৱ দিয়াৰ চাইল্ড অৰ্থাৎ যাতে ছাত্ৰ ছাত্ৰীসকলৰ শিক্ষাৰ প্ৰতি তেওঁলোক সজাগ হয় আৰু তেওঁলোকে কি কৰিবলগীয়া আছে সেই কথাখিনি যাতে গম পায় গতিকে সেই কথাটোৰ প্ৰতি লক্ষ্য ৰাখি অভিভাৱকসকলক এটি সজাগতা এই সভাই হওক বা সজাগতা অনুষ্ঠানেই হওক পাতিবৰ কাৰণে কোৱা হৈছে এই ক্ষেত্ৰত এই নেক্সট পেৰিগ্ৰাফটোত কোৱা হৈছে এটি বিশেষ বাজেট দিয়া হৈছে এই অনুষ্ঠানটো পাতিবৰ কাৰণে সামান্য পৰিমাণৰ এটি বাজেট দিয়া হৈছে আৰু লগতে ইয়াতে আউট অফ স্কুল চিল্ড্ৰেনেই হওক বা আন আন যিখিনি এক্টিভিটি বিদ্যালয়সমূহে পাতিছিলে সেই কথাখিনি ইয়াত আলোচনা কৰা হ'ব আৰু লগতে কোৱা হৈছে এই এইখিনি বিশেষকৈ এইখিনি কথা কোৱা হৈছে আৰু ইয়াৰ কাৰণে যিখিনি গাইডলাইন আছে গাইডলাইনখন ইতিমধ্যে শ্বেয়াৰ কৰা হৈছে বা আপোনালোকে গাইডলাইনখন পাইছে পৰৱৰ্তী সত্য পৰ্যায়ত যদি আপোনালোকে গাইডলাইন পোৱা নাই বা কি কি কাৰ্য কাৰ্যসূচী লৈ এই এৱাৰনেছটো পাতিব লাগিব বা ইয়াৰ কাৰণে গাইডলাইন কি আছে কোনদিনা কি কৰিব লাগিব বা ইয়াৰ এই অভিভাৱকসকলক কি কি কথা ক'ব লাগিব এই পৰৱৰ্তী পৰ্যায়ত আমি হয়তো ক'বৰ কাৰণে চেষ্টা কৰিম নিশ্চয় আপোনালোকে এইখিনি কথা নিশ্চয় চি আৰ চি চি আপোনালোকৰ যি হোৱাটছআপ গ্ৰুপ আছে হোৱাটছআপ গ্ৰুপৰ জৰিয়তে পাইছে কিন্তু আমি আপোনাৰ আমাৰ এই ভিডিঅ'টোৰ জৰিয়তে এই কথাখিনি কৈছোঁ আমাৰ ইয়াত আমাৰ যি এই আমাৰ মাডাৰ গ্ৰুপৰ এক্টিভিটি যিখিনি থাকিব লাগে সেই এক্টিভিটিৰ কথাখিনি কথা ইয়াতে আলোচনা কৰিব দিছে আউট অফ স্কুল চিলড্ৰেনৰ কথাখিনি আলোচনা কৰিবৰ কাৰণে দিয়া হৈছে লগতে পেৰেণ্ট টিচাৰৰ এই যিখিনি সম্পৰ্ক থাকিব লাগে বা শিক্ষকসকল যে বিদ্যালয় চৰি অভিভাৱকসকল বিদ্যালয়ত আহিছে তেওঁলোকে সেই শিক্ষকসকলৰ লগত আলোচনা কৰিব লাগে এই আটাইখিনি কথা ইয়াতে আলোচনা কৰিব আৰু আপোনালোকে যেতিয়া গাইডলাইনখন পাব গাইডলাইনত ইয়াক ইয়াক তাক লৈ আৰু ডিটেইলছ কথা সেইখিনি কোৱা হৈছে আপোনালোকে সেইখিনি কথা বুজি পাব গতিকে শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল আপোনালোকে আপোনালোকৰ বিদ্যালয়ত অভিভাৱকসকলৰ বিশেষ এৱাৰনেছৰ এটি অনুষ্ঠান কৰিব লাগিব আৰু ইতিমধ্যে যদি আপোনালোকে কৰিছে ভাল কথা আৰু যদি আপোনালোকে ইতিমধ্যে কৰা নাই এই কাৰ্যসূচীটো কৰিব বুলি আশা কৰিলোঁ ধন্যবাদ শ্ৰদ্ধা ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিও কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি পোন প্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্রাইব কৰিব আৰু অল নটিফিকেশ্যন প্রেস কৰি থব